মহানগরের খাতিগাঁওত অব্যাহত আছে ভূমিকেন্দ্রিক সন্ধান। ভূমি বিক্রি করে পুনের দখল করবলে চেষ্টা করার অভিযোগ গাঁওবাসীর। এটা পরিয়ালর কুকর্মত অতিষ্ঠ হয়েছে গাঁওবাসী, এটা পরিয়ালর বাবে অতিষ্ঠ হয়ে পড়েছে হাতিগাঁওর বৃন্দাবন নগরবাসী। আনর ভূমির টেনপাত বিক্রি করার অভিযোগ পরিয়ালটির বিরুদ্ধে, বাধা দিয়ার বাবে কাজিয়াত লিপ্ত হয় অঞ্চলবাসীর লগত। অঞ্চলবাসীর অভিযোগ মতে পূর্বে বিক্রি করা ভূমি পুনের দখলের চেষ্টা অভিযুক্ত মৃদুল আলীর। মৃদুল আলীর বিরুদ্ধে হাতিগাঁও থানাত গোচর রুজু করা আছে বলে জানায় ভুক্তভোগী। ব্যুরো রিপোর্ট, এনিভারা 24। মানে বস্তুটো এওঁলোকে এই ল'ৰাকেইটাই কিনছি, আজি মোটামুটি 4 মাহ 3 মাহমান হ'ল তেওঁলোকে বিক্ৰী কৰিছে। বিক্ৰী কৰি এগ্ৰিমেণ্টত চহী কৰাই দিছে, তাৰপাছত তেওঁলোকে এই বেৰাবিলাক বেৰাখান দিছে পশ্চিমফালৰে দক্ষিণফালৰ বেৰাখান বেৰাখান দি কালি কি হ'ল, পৰহি 3টামান বজাত মই মছজিদৰ পৰা নামাজ পঢ়ি আহি মানে ৰাস্তাত দি বেলেগ মানুহ তাক ফোন কৰি আছিলোঁ। তেওঁলোকে এটা ফেৰিয়ালা মাতিছে, ফেৰিয়ালা মাতি পেলাই টিংখিনি খুলি পেলাই 1500 টকাত বন্দোবস্ত কৰিছে, কৰি পেলাই টিংখিনি বিক্ৰী কৰিব। টিংখিনি এওঁলোকৰ টিং তেওঁ কেনেকৈ বিক্ৰী কৰে তেওঁ বোলে, মই এওঁলোকক এটা ফোন কৰিলোঁ যে এনে তেনে কথা, তোমালোকে আহাচোন টিংখিনি বিক্ৰী কৰি আছে। তাৰপাছত মই এইখিনি কথা কোৱাৰ লগে লগে তেওঁলোকে মোক খেদি আহিছে আক্ৰমণ কৰিব, মাইকী দুটা, ছোৱালীটো আৰু ল'ৰাটো আৰু বাপাকটো, হা এইখিনিয়ে, বেলেগ একো নাই। আৰু তেওঁলোকে এনেকুৱা মানে অসভ্য ভাষা মানে কৈছে, ভাবিব নোৱাৰে। তাৰপাছত তেওঁলোকে আকৌ আমাৰ ওপৰতে উল্টা কেছ দিব গৈছে, আকৌ মই লগক মাতি পেলাই মই আকৌ থানাত কেছ দি আহিছোঁ। মোৰ মানে ভতিজা ল'ৰাকেইটা, মই এইটো মোৰ ঘৰ, এইটো মোৰ ঘৰ, ভতিজা ল'ৰাকেইটা আহিলে মোক আৰু চোৱা চিন্তা কৰিব দে, সেইখিনিয়ে আৰু। আৰু তেওঁলোকৰো মাতি নহয়, তেওঁলোকে ডুপ্লিকেট দলিল কৰিবলৈ মাতি গৈছে, হয় নাই নাই নাই, মিছা কথা, একেবাৰে মিছা কথা। তেওঁলোকে এই ছোৱালীটো আছে তেওঁলোকৰ ভতিজা বোৱাৰী, তেওঁ সোধক, তেওঁলোকে ইয়াতে আছে মই ইয়াতে আছোঁ, কোনো চাই লওক, এতিয়া জুখি পেলাই 4.5 লাখ মাটি, 4.5 লাখ 1.5 লাখ আৰু 3.5 লাখ, 3.5 লাখ, 3.5 লাখ আৰু 1.5 লাখ, কিমান হয়? এইখিনিয়ে মাটি তেওঁলোকে বিক্ৰী কৰিছে, দলিলত চহী কৰিছে, মই আমিও সাক্ষী আছোঁ, ওচৰ চুবুৰীয়া মানুহ চবেই জানে যে মাটিখিনি তেওঁলোকে ল'ব বুলি। সেইটোৱে মানে সেইটোৱে ধান্দা, মানে খালি চবতে বিক্ৰী কৰি কৰি 2 নম্বৰ ক'ৰবাত গ'লে বিচাৰি, খালি 2 নম্বৰ ধান্দা কৰি আছে ইয়াতে। নাই নাই নাই, মিছা কথা, মিছা কথা, তেওঁলোকে ঘৰত আহিছে, চাইন মাৰি আহিছে, জুৰি জুলুম কৰি মিছা কথা। এইটো চব মানুহে আছে, ইয়াত চব মানুহে আছে, চবেই জানে, পইচা দিছে, এগ্ৰিমেণ্ট কৰিছে, মাতি লৈছে, তাতে ক'ব লগা একো নাই। তেওঁলোকে মিছা অভিযোগ দিছে, এইটো একেবাৰে মানে ফাল্টু মানুহ, গোটেই মানুহখিনিয়ে ক'ব আপোনাক ইয়াতে, আমি আৰু আমাৰ ইয়াতে লাভ লোকচান একো নাই, আমি 70 বাদী মানুহ, আমাৰ ঘৰ ইয়াতে, মই 97ৰ পৰা আছোঁ ইয়াতে, এওঁলোকে 97ৰ পৰা আছে, গোটেইখিনি মানুহ ইয়াতে। আমি চাব দিছিলোঁ মাটিখিনি, ইহঁতে তাৰমানে আমাৰ পৰা পইচা লৈছিলে, পইচা লোৱাৰ ফলত মানে প্ৰথম বিল্ডিংটো লিখি দিলে, বিল্ডিংটো লিখি দিছে, এগ্ৰিমেণ্ট কৰি দিছে, সময়ত পইচা দিব নোৱাৰিল, দিব নোৱাৰিল যেতিয়া আমি গাঁওবুঢ়াক মাতিলোঁ, গাঁওবুঢ়া মাতি মাতাৰ পাছত গাঁওবুঢ়া আহিল, গাঁওবুঢ়াই এটা ডেট দিলে, ডেট দিয়াৰ পাছত গাঁওবুঢ়াই কি ক'লে, কি কৰিলে, ডেটটো লৈ গুচি গ'ল, গাঁওবুঢ়াই ক'লে কি এইটো ডেটত দিলে হ'ল। তাৰপাছত কি হ'ল, ইহঁতে ডেট 4টামান ফেইল কৰিলে, ফেইল কৰাৰ পিছত এতিয়া লাষ্ট পৰ্যায় যেতিয়া গ'ল, যোৱাৰ পাছত ইহঁতৰ একো নাই দিব লগা, ইহঁতৰ টকা পইচাও নাই, একো নাই দিব লগা, কি দিব এতিয়া লাষ্ট পৰ্যায়ত সিহঁতে আমাক এই মাটিটো লিখি দিছে, তাৰ বিনিময়ত, টকাৰ বিনিময়ত, আৰু সেই টকাৰ বিনিময়ত আমাৰ তাত নথি পত্ৰ যি লাগে সকলো আছে, এ টু জেড আছে। এতিয়া কিয় কাৰ্য কৰি আছে মানে কি, সিহঁতক তাৰমানে এতিয়া চাঞ্চ বিচাৰি আছে, কেছটো বুজি পাইছে আপুনি, চাঞ্চ বিচাৰিছে, তাৰমানে ইহঁতক এতিয়া বৰ্তমান গোৱাত যাব, ফুৰিব যাব, এতিয়া আকৌ যদি এইটো যদি কাৰোবাৰ তাত এগ্ৰিমেণ্ট কৰি কেনে যদি 2 পইচা ওলাব পাৰি, সেইবোৰ ধান্দা আৰু সিহঁতৰ, বেলেগ দখল নিদিয়ে, দখল মানে দিছে, দি সি পলাই আছিলে, গোৱাত পলাই আছিলে, আজি 2-3 মাহ হ'ল সি পলাই আছিলে, এই জাষ্ট আহিছে,
কেদিনমান হল এসপ্তাহমান হল আহি এটা গন্ডগোলখন লগাইছে হয় আপুনি আপোনালোকে ফিল্ডত জুখি চাওক যদি ছয়লেচা মাটি পায় তাতে তেতিয়াহ'লে আমি কাগজ নথি পত্ৰ দি কেনে গুচি যাম হয় চাৰে চাৰি লেচা মাটি মিছা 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 আৰক্ষী আমাকো বহাই ৰাখিছিলে আৰক্ষীয়ে আহিব কিহৰ কাৰণে দিলে ৰমজান মাহ ইফতাৰীৰ সময় সেইটোৰ কাৰণে দুটা পাৰ্টিকে আহিব দিলে আৰক্ষীয়ে আমাকো বহিব দিছিলে যোৱাকালি এনেকুৱা কিবা মাটি ৰৈ অলপ কাজিয়া লাগিছে সেয়াই আৰু অঁ এওঁলোকে কিনিছে মাটিটো কিনা বুলি গম পাওঁ শুনিছোঁ আৰু অঁ বিক্ৰী কৰিব এজন মানুহক মাতিছিলে বেপাৰী এজনক মাতাৰ পিছত তাৰপিছত এই নানাজনে গম পালে পাই কেনে সুধিলে অলপ এই মাটি আমাৰ হয় বিক্ৰী তিনিখিনি বিক্ৰী কৰিব নিদিওঁ এনেকুৱা কৈছে সেইটো মিছা নাই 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 নহয় চাৰি লেচা তিনি লেচা নে কিমান চাৰি লেচা হেৰি কৰিছে কিনিছে মই সিহঁতৰ হেৰি বোৱাৰী অঁ অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে আহিলে ঘৰখন উজনি।